নমস্কাৰ, দা নিউজ প্লাছলৈ স্বাগতম জনাইছোঁ। আৰু এই মুহূৰ্তত ৰাজনীতিৰ এটা বিগ ব্ৰেকিং নিউজ দিব বিচাৰিছোঁ। আজমলৰ এটা বিশেষ ঘোষণা কৰিছে, আজমলৰ এটা ডাঙৰ বিস্ফোৰক মন্তব্য কৰিছে, যিটো মন্তব্য এতিয়া দেশৰ ৰাজনীতিত প্ৰভাৱ পেলাব। কিন্তু লোকসভা নিৰ্বাচন আহি আছে, তাৰ প্ৰাক মুহূৰ্তত এতিয়া বিৰোধী শিবিৰ একত্ৰিত হৈছে, যি ইণ্ডিয়া এলায়েন্সত এতিয়া সম্পৃক্ত হ'ব, সংযুক্ত হ'ব আজমল বাহিনী। আৰু এই কথা ঘোষণা কৰিছে, আজমলে ইংগিত দিছে। আৰু আমি এটা কথা উল্লেখ কৰিব বিচাৰিছোঁ, কিছুদিন পূৰ্বে বদৰুদ্দিন আজমলৰ যি এ আই ডি এফ বাহিনী যাতে সংযুক্ত হ'ব নোৱাৰে ইণ্ডিয়া এলায়েন্সত, সেই কথা ঘোষণা কৰিছিল গৌৰৱ গগৈয়ে। আৰু তাৰ পাছতে ৰাহুল গান্ধীয়েও সেই কথা ঘোষণা কৰিছিল যে কোনো কাৰণত বদৰুদ্দিন আজমল বাহিনী অৰ্থাৎ AIDF সংযুক্ত নহয় ইণ্ডিয়া এলায়েন্সৰ লগত বা কংগ্ৰেছৰ লগতো মিত্ৰতা নহয়। তাৰ পাছতে কিন্তু আজিৰ দিনটোত বদৰুদ্দিন আজমলে এক বিস্ফোৰক মন্তব্য কৰিছে, কাৰ সৈতে গোপনে কথা পাতিছে, ইণ্ডিয়া এলায়েন্সত চামিল হ'বৰ বাবে কোন নেতাৰ সৈতে কথা পাতিছে, আমি সেয়াও জনাম। এই মুহূৰ্তত গ্ৰাফিক্স আগবঢ়াইছোঁ, এই মুহূৰ্তত এটা বিগ ব্ৰেকিং নিউজ আমি জনোৱাৰ চেষ্টা কৰিছোঁ, ৰাজনীতিৰ এটা খবৰ। ইণ্ডিয়াত চামিল হ'ব বদৰুদ্দিন বাহিনী, আজমল বাহিনী। আৰু 24 নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত বিস্ফোৰক মন্তব্য কৰিছে বদৰুদ্দিন আজমলে বিৰোধী শিবিৰত চামিল হ'ব, শীঘ্ৰে চামিল হ'ব বুলি মন্তব্য কৰিছে। আৰু বিজেপিক উফৰাবৰ বাবে এতিয়া কি ৰণকৌশল প্ৰস্তুতত নামি পৰিছে বদৰুদ্দিন আজমল, আমি সেয়াও আপোনালোকক জনাম। এই মুহূৰ্তত কিছু দৃশ্যাংশ দেখুৱাইছোঁ, ইণ্ডিয়া এলায়েন্সে যি সময়ত বিজেপিক ৰুধিবৰ বাবে ন যি ৰণকৌশল প্ৰস্তুত কৰিছে, তাৰ মাজতে তেওঁলোকে ঘোষণা কৰিছিল কিছুমান দলক তেওঁলোকে কেতিয়াও চামিল নকৰে। এই পৰ্যন্ত 28টাকৈ ৰাজনৈতিক দল ইণ্ডিয়া এলায়েন্সত চামিল হৈছে, অ'এছিছৰে হওক বা আছাদুদ্দিন অ'এছিক বাদ দিছে, তাৰ উপৰিও আজমল বাহিনী অৰ্থাৎ AIDFক কথা কৈছে, AIDFক লোৱা নহয় বুলি অসমৰ সাংসদ গৌৰৱ গগৈ ঘোষণা কৰিছিল। তাৰ পাছতে দিল্লীত এখন কনক্লেভত ৰাহুল গান্ধীয়ে ঘোষণা কৰিছিল, তাৰ পাছতে কিন্তু চৰ্চা আৰম্ভ হৈছিল বদৰুদ্দিন আজমলৰ আশাত চেঁচা পানী ঢালিল বুলি কৈছিল বহুতে। আমিও সেই কথা প্ৰচাৰ কৰিছিলোঁ যে AIDFয়ে যি চামিল হ'বৰ বাবে চেষ্টা চলাইছিল সেয়া পূৰণ নহয় বুলি বাতৰি শিৰোনাম দখল কৰিছিল। কিন্তু তাৰ পাছতেই আজিৰ দিনটোত বদৰুদ্দিন আজমলে ঘোষণা কৰিছে, আওপকীয়াকৈ জনাই দিলে যে ইণ্ডিয়াত চামিল হ'ব আৰু বিজেপিক উফৰাবৰ বাবে এই সিদ্ধান্ত তেওঁলোকে লৈছে। কিন্তু কোন নেতাৰ সৈতে বদৰুদ্দিন আজমলে গোপনে কথা পাতিছে, ইণ্ডিয়া এলায়েন্সৰ এগৰাকী শীৰ্ষ নেতাৰ সৈতে গোপনে কথা পাতিছে বদৰুদ্দিন আজমলে, ৰাহুল গান্ধীৰ মন্তব্যক নস্যাৎ কৰিছে, ৰাহুল গান্ধী ইণ্ডিয়া এলায়েন্সৰ মাত্ৰ এটা অংশ বুলি দাবী কৰিছে বদৰুদ্দিন আজমলে, আৰু তাৰ পাছতে এটা উল্লেখনীয় মন্তব্য কৰিছে, বিস্ফোৰক মন্তব্য কৰিছে, গোপনে এজন শীৰ্ষ নেতাৰ লগত আলোচনা কৰিছে, কথা পাতিছে, ইণ্ডিয়া এলায়েন্সত চামিল হ'ব পাৰিম বুলি তেওঁ উল্লেখ কৰিছে। কাৰ সৈতে কথা পাতিছে আমি কেইখনমান ফটোগ্ৰাফ দেখুৱাব বিচাৰিছোঁ, এই মুহূৰ্তত কোন আছে, নীতিশ কুমাৰ, বিহাৰৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰক এইদৰে সাক্ষাৎ কৰিছিল মে মাহৰ 12 তাৰিখে, আমি সেই ফটোগ্ৰাফ দেখুৱাইছোঁ। নীতিশ কুমাৰৰ লগত এতিয়া গোপনে কথা পাতিছে বদৰুদ্দিন আজমল, আৰু তাৰ পাছতেই মন্তব্য কৰিছে যে যিহেতু ছমাহ বাকী আছে, লোকসভা নিৰ্বাচনলৈ কিছুদিন বাকী আছে, কিন্তু তাৰ প্ৰাক মুহূৰ্তত তেওঁ ঘোষণা কৰিছে, আজিৰ দিনটোত স্পষ্ট মন্তব্য কৰিছে, আমি সেই মন্তব্যও শুনাম। ৰাহুল গান্ধীৰ মন্তব্যক নস্যাৎ কৰিছে আৰু নীতিশ কুমাৰৰ সৈতে আমি কথা পাতিছোঁ বুলি উল্লেখ কৰিছে বদৰুদ্দিন আজমল। আৰু ইয়াৰ পাছতে এতিয়া চৰ্চা আৰম্ভ হৈছে যে AIDF বাহিনী, আজমল বাহিনী আগন্তুক দিনত নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত ইণ্ডিয়া এলায়েন্সত চামিল হ'ব নেকি, কিয়নো এইগৰাকী নীতিশ কুমাৰ যাক সাক্ষাৎ কৰিছিলগৈ, যিখন প্ৰথমখন বৈঠক বহিছিল বিৰোধী শিবিৰৰ, তাৰ এটা মাহৰ পূৰ্বে অৰ্থাৎ মে মাহত গৈ এইদৰে সাক্ষাৎ কৰিছিল বদৰুদ্দিন আজমলে। স্বাৰ্থ আছিল এটাই, যাতে যি বিৰোধী মহাজোঁট গঠন হ'বলৈ গৈ আছিল সেই সময়ত তাত যাতে চামিল হ'ব পাৰে। আৰু সেই ফটোগ্ৰাফ আমি দেখুৱাইছোঁ, নীতিশ কুমাৰৰ লগত এতিয়া আকৌ কথা পাতিছোঁ বুলি কৈছে, ৰাহুল গান্ধীৰ মন্তব্যক নস্যাৎ কৰিছোঁ বুলি কৈছে। আমি প্ৰথমতেই কিছু মন্তব্য আছে বদৰুদ্দিন আজমলৰ কিয়দংশ মন্তব্য আমি শুনাই ল'ব বিচাৰিছোঁ। কংগ্ৰেছে কৈছে, আমি কংগ্ৰেছৰ ওচৰত যোৱা নাই না, মই কৈছিলো, মই নীতিশ কুমাৰজীৰ লগত কৈছো, শৰদ পাৱাৰৰ লগত কথা পাতিছো, কংগ্ৰেছৰ লগত কোনো কথা মই কোনোদিন কোৱাই নাই। কিন্তু আপুনিটো কৈছে যে লোকসভাত খেলিম বুলি কৈছে, বাকী কেইটাত আপুনি সহায় কৰিম বুলি কৈছে, তিনিখনত আপুনি খেলিম বুলি কৈছিলে, আৰু বেছি খেলিম নেকি, মমতা বেনাৰ্জী খেলে আমিতো দেখোন।
আমি এই মন্তব্য জানো বদৰ দিন আজমলৰ মন্তব্য, এই মন্তব্য একটা গুরুত্বপূর্ণ মন্তব্য, রাজনীতির ক্ষেত্রখনত প্রভাব পেলাব পৰা এটা মন্তব্য কেন উল্লেখ কৰিছে যে ইন্ডিয়া এলায়েন্সৰ মাত্র এটা অংশ হৈছে, রাহুল গান্ধী কংগ্রেস দল এটা মাত্র অংশ হয় বুলি কৈছে আর উল্লেখ কৰিছে যে নীতিশ কুমারের সঙ্গে কথা পাতিছে বুলি কৈছে। আমি ফটোগ্রাফসো দেখাল ইতিমধ্যে নীতিশ কুমারের সম্পর্ক ভাল নাকি এই কথা এটা আলোচনালৈ আহিছে। ইয়ার উপরও নীতিশ কুমারক লৈ কিছু বাতৰি সম্প্রচার হৈছিল, যেহেতু G20 যে সম্মিলনের বৈঠকত যে আহ্বান করেছিল তাত ভাগ লৈছিল নীতিশ কুমারে, তারপরে চর্চা আরম্ভ হয়েছিল নীতিশ কুমারক লৈ চর্চা আরম্ভ হয়েছিল বিজেপির প্রতি কোনো ক্ষেত্রে সদ্ভাব আছে নাকি তাক লৈ চর্চা আরম্ভ হয়েছিল। আর তারপরে ইন্ডিয়া এলায়েন্সে একটা সিদ্ধান্ত লৈছিল, কেবাগৰাকীও আগশাৰীৰ সাংবাদিকক আগশাৰীৰ এংকৰক বয়কট করার সিদ্ধান্ত লৈছিল আর সেই কথা কিন্তু নস্যাত করেছিল নীতিশ কুমারে। এই গোটেই বিষয়টি এটা এইদরে চর্চা আরম্ভ হয়েছে যে এই বদৰ দিন আজমলে এই কথা ঘোষণা করার পাছতে যে রাহুল গান্ধীক নস্যাত করা হয়েছে, আন আন নেতা সমূহ নাম লওয়া নাই, কিন্তু নীতিশ কুমারের সঙ্গে কথা পাতিছে বলে কৈছে। কিন্তু এই গোটেই বিষয়টুক পরবর্তী সময় ইন্ডিয়া এলায়েন্সত আউল লাগিব নাকি, কোনোবাখিনিত কেনা লাগিব নাকি তাক লৈ কিন্তু এটা চর্চা আরম্ভ হয়েছে। পরবর্তী সময় এই বিষয়টে কি ধরনের রূপ লয়, AIDF-এর প্রকৃতার্থত ইন্ডিয়া এলায়েন্সত সামিল হব পারিবনে নোৱাৰে, ইন্ডিয়া এলায়েন্সে সামিল করবনে নকরে, ইন্ডিয়া এলায়েন্সে আদরণি জনাবনে নজনায় তাক লৈ কিন্তু এটা চর্চা আরম্ভ হয়েছে। কিন্তু তার লোকসভা নির্বাচনের প্রাক মুহূর্তে এইদরে বদৰ দিন আজমলৰ এই মন্তব্যের পাছতে কিন্তু চর্চা আরম্ভ হয়েছে। আর একটা কথা উল্লেখ করেছে যে বিজেপি সরকারখনক 2024-ত বিজেপি সরকারখন উফরাবর এই সিদ্ধান্ত লৈছে, ইন্ডিয়া এলায়েন্সক সম্পূর্ণভাবে সঁহাৰি জনাম বলে কৈছে। ইয়ার উপরও ক্ষেত্রে স্থিতি কি হব, কংগ্রেসের বিরুদ্ধে এটা জাঙুর খাই উঠিছে, রাহুল গান্ধীক প্রকারান্তরে নস্যাত করেছে, আর ইয়ার পাছত এটা রাজনীতিক লৈ লোকসভা নির্বাচনের যে বিষয়সমূহ সেই বিষয়সমূহক লৈ কি মন্তব্য করেছে আর ইন্ডিয়া এলায়েন্সের গোটাই বিষয়সমূহক লৈ কি মন্তব্য করেছে, আমি সেই সম্পূর্ণ মন্তব্য আগবাইছো। রাহুলজিয়ে কংগ্রেসের কথা কব পারে, বাকি সব পার্টির কথা তো কব নয়, এনে কইছে নাকি বলে আমি সব ইন্ডিয়া গঠবন্ধনে আমি না রাখো, তারপর আমি সাপোর্ট করিম কেনে। এইবার বিজেপিক দিল্লির পর বিধায়ক করব, এই আমার অনলি ওয়ান পয়েন্ট। আমি গোটে ভারতবর্ষের পর 2024-ত বিজেপিক বিদায় দিব লাগে, যিসকলে খালি UDF-ক বিদায় দিব লাগে, বাকি বিজেপি দিল্লিত থাকক অসমত থাকক সকলের কোনো আপত্তি নাই। এটার মতলব কি যে CM-ৰ লগত তেখেতর সবর খোলাখুলি আন্ডারগ্রাউন্ড বুঝাবুঝি আছে, এইটার কারণে সকলে CM-ৰ বিরুদ্ধে মাত নামাতে, বিজেপির লগে বুঝাবুঝি আছে, এই কারণে বিজেপির বিরুদ্ধে মাত নামাতে, আমার লগে খালি হয়ে আছে।